পাগলাদিয়া নদীৰ ওপৰত এই দলংখনৰ কাম যোৱা বিটিচি ইলেকশ্যনৰ পিছত মই আধাৰশিলা কৰিছিলোঁ। আঠটা ৱেলৰ জেগাত পাঁচটা ৱেল সম্পূৰ্ণ হৈছে। অহা বছৰ ডিচেম্বৰ মাহৰ ভিতৰত এই দলংখন আমি সম্পূৰ্ণ কৰিম। ই বৰমা সমষ্টিৰ এটা অংশ আৰু তামোলপুৰক সংলগ্ন কৰিব। বৰমা মুছলপুৰৰ পৰা আমি ডাইৰেক্ট ওদালগুৰিলৈকে ৰাস্তাটি যাব পাৰিম। সমাধানৰ পথত আগবাঢ়িছে আৰু ৰাইজৰ লগতো মই কথা পাতিলোঁ। তেওঁলোকে 3.5 কিলোমিটাৰ ৰাস্তা এটা বৰমা সমষ্টিত বিচাৰিছে। এইকেইদিন নিৰ্বাচনৰ অধিসূচনা থকাৰ বাবে আমি নকৰোঁ। নিৰ্বাচন শেষ হৈ যোৱাৰ পিছত মই চাই দিম।